সমগ্ৰ ভাৰতবৰ্ষৰ লগতে অসমবাসীৰ বাবে কিন্তু ইউ ডি আই ডি কাৰ্ডৰ বাবে অনলাইন আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈ গৈছে গতিকে আপোনালোকে যিসকলে ইউ ডি আই ডি কাৰ্ড বনাব বিচাৰে বা আপুনি যদি ইউ ডি আই ডি কাৰ্ডৰ বাবে যোগ্য হয় তেনে ক্ষেত্ৰত কেনেকৈ আপোনালোকে ইউ ডি আই ডি কাৰ্ডৰ বাবে অনলাইন এপ্লাই কৰিব পাৰিব আজিৰ এই বিৰোধৰ জৰিয়তে আপোনালোকক দেখুৱাম ইউ ডি আই ডি কাৰ্ডৰ জৰিয়তে কিন্তু আপোনালোকে কিছুমান সুবিধা লাভ কৰিব আৰু আপোনালোকে কোনসকলে ইয়াৰ বাবে এপ্লাই কৰিব পাৰিব সকলো বিষয়বস্তু জনাই দিম চবে ক'ল কেনেকৈ অনলাইন এপ্লাই কৰিব পাৰিব সেই বিষয়ে মই জনাই দি আছোঁ ইয়াৰ লগতে আপোনালোকে যদি এই আঁচনিটোৰ বিষয়ে সবিশেষ জানিব বিচাৰে ইউ ডি আই ডি কাৰ্ডৰ বিষয়ে সেই বিষয়ে মই অলৰেডি ভিডিঅ'টো ডিছক্ৰিপশ্যনৰ এটা লিংক দি ৰাখিছোঁ আপোনালোকে তাতে ক্লিক কৰি কিন্তু সকলো ডিটেইলছ জানিব পাৰিব আপুনি পদূ চাব পাৰিব যে আচলতে আপোনালোকে এই ইউ ডি আই ডি কাৰ্ডৰ জৰিয়তে কি কি সুবিধা লাভ কৰিব ইয়াৰ লগতে মই এটা কথা আপোনালোকক জনাই দিওঁ যিসকল ব্যক্তি নে ইউ ডি আই ডি কাৰ্ডৰ বাবে যোগ্য সেইসকলে কিন্তু মাহিলী পোন্ধৰ হাজাৰ টকা পোৱাৰ এটা সুবিধা লাভ কৰে যেনক এতিয়া বোলো আৰম্ভ কৰি কেনেকৈ আপোনালোকে ইয়াৰ বাবে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব ইউ ডি আই ডি কাৰ্ডখন বনাবলৈ হ'লে আপোনালোকে এই যিখন ৰেজিষ্ট্ৰেশ্যন ফৰ্ম দেখিবলৈ পাইছে আপোনালোকে কিন্তু এইখন ফৰ্ম কি কৰিব লাগিব ফিল আপ কৰিব লাগিব আৰু ফৰ্মখন আপোনালোকে সঠিক আৰু শুদ্ধভাৱে ফিল আপ কৰিবলৈ হ'লে ভিডিঅ'খন একদম সম্পূৰ্ণভাৱে চাব লাগিব অন্যথা আপোনালোকে বুজি নাপাব যদি আপোনালোকে কোনো ধৰণৰ ভুল বান্ধি কৰে তেনেকৈ কিন্তু আপোনাৰ ফৰ্মটো ৰেজিষ্ট্ৰেশ্যন হৈ যাব বা ৰেজেক্ট হৈ যাব গতিকে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব ইয়াৰ লগতে মই আপোনালোকৰ বাবে এই যিটো ৱেবছাইট এই ৱেবছাইটত আপোনালোকে কেনেকৈ আহিব পাৰিব সেই বিষয়ে ভিডিঅ'টোৰ শেষত জনাই দিম আপোনালোকে এই ৱেবছাইটলৈ কেনেকৈ আহি পাব ঠিক আছে গতিকে আপোনালোকে ভিডিঅ'টো প্ৰথমতে ভালকৈ এবাৰ চাই লওক যে আপোনালোকে কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কমপ্লিট কৰিব পাৰিব ইয়াৰ লগতে মই আপোনালোকৰ সুবিধাতে মোৰ টেলিগ্ৰামত কিন্তু এই ৱেবছাইটৰ লিংকটো দি ৰাখিছোঁ তাৰপৰা আপোনালোকে ডাইৰেক্ট আহিব পাৰিব আৰু আপোনালোকে টেলিগ্ৰাম চেনেলটো সকলোৱে ছাবস্ক্ৰাইব কৰি ৰাখিব কিয়নো কিছুমান ইম্পৰ্টেণ্ট আপডেট কিন্তু মোৰ টেলিগ্ৰামত মই ডাইৰেক্ট দি ৰাখোঁ যেনক এতিয়া আপোনালোকে কেনেকৈ ফৰ্মটো ফিল আপ কৰিব পাৰিব সেইটো ষ্টেপ বাই ষ্টেপ দেখুৱাই আছোঁ তো আপোনালোকে দেখিবলৈ পাইছে এপ্লাই ফৰ ইউ ডি আই ডি আপোনালোকে দেখুৱাইছে ইউ ডি আই ডি এপ্লাই ফৰ ইউ ডি আই ডি ৰেজিষ্ট্ৰেশ্যন ফৰ্ম আপোনালোকে দেখুৱাই গৈছে তো পোনপ্ৰথমতে আপোনালোকে দিব লাগিব আপোনালোকৰ পাৰ্চনেল ডিটেইলছ ত' পাৰ্চনেল ডিটেইলছ দিয়াৰ আগতে দিব লাগিব এতিয়া এইটো চাইডত এইটো চাইডত আপোনালোকে দেখুৱাইছে চুজ ৰিজনেল লেংগুৱেজ আপোনালোকৰ লেংগুৱেজ যিটো আপুনি ভালকৈ বুজি পায় আপোনালোকে সেই লেংগুৱেজটো কিন্তু ইয়াৰ পৰা চিলেক্ট কৰিব পাৰিব ইয়াতে কেইবাটাও আছে হিন্দী বেংগলী গুজৰাটী এনেকুৱাকৈ কেইবাটাও আছে আপোনালোকে যিটো বিচাৰে আপোনালোকে কিন্তু এইটো ইয়াৰ পৰা চিলেক্ট কৰিব পাৰিব আৰু যদি আপুনি বিচাৰে যে নহয় মই ইংলিছতে কৰিম তেনেকৈ আপুনি আপোনালোকে একো চিলেক্ট কৰিব নালাগে যেনেকৈ আছে তেনেকৈ থাকিবলৈ দিয়ক তো এতিয়া চাওক এপ্লাই কৰাৰ বাবে ফাৰ্ষ্ট টাইম আপোনালোকে কি কৰিব লাগিব ইয়াতে আপোনালোকে দেখিব লৈছে এপ্লিকেশ্যন ফুলচ নেম আপোনালোকে যাৰ বাবে আবেদন কৰিব সেইজন ব্যক্তিক কিন্তু আপোনালোকে ইয়াতে ফুল নেম দি দিব লাগিব অ'কে নেমটো দিয়াৰ পিছত আপোনালোকে দেখিবলৈ পাইছে এইটো ছাইডত কিন্তু হিন্দীত আহি যাব তাৰপিছত ইয়াতে চাওক আপোনালোকে দেখুৱাইছে এপ্লিকেণ্ট ফাদাৰ্ছ নেম যাৰ বাবে আপোনালোকে এপ্লাই কৰিছে সেইজনৰ ফাডাৰ্ছ নেম আপোনালোকে ইয়াতে দিব আৰু ইয়াতে কিন্তু মাডাৰ্ছ নেম আপোনালোকে দিব লাগিব তাৰপিছত আপোনালোকে ফাদাৰ্ছ নেম মেণ্ডেটেৰী আৰু মাদাৰ্ছ নেমটো কিন্তু মেণ্ডেটেৰী নহয় তাৰপিছত ইয়াতে আপোনালোকে দেখিবলৈ আপোনালোকৰ মোবাইল নাম্বাৰটো দিবলৈ দিছে অৰ্থাৎ যাৰ বাবে এপ্লাই কৰি আছে সেইজন মানুহৰ মোবাইল নাম্বাৰ কিন্তু আপোনালোকে ইয়াতে কি কৰিব লাগিব এণ্টাৰ কৰি দিব মোবাইল নাম্বাৰটো এণ্টাৰ কৰাৰ পিছত আপোনালোকে দেখিবলৈছে ইমেইল আইডি আপোনালোকে ইমেইল আই ডি এভাগত বহাই দিব ইমেইল আইডিটো দিয়াৰ পিছত আপোনালোকে দেখিবলৈ পাব ইয়াৰ পৰা ডেট অফ বাৰ্থটোত চিলেক্ট কৰিব দিছে ইয়াতে আপোনালোকে যেতিয়া ক্লেক্ট কৰিব আপোনালোকৰ ডেট অফ বাৰ্থটো ইয়াতে চিলেক্ট কৰিব দিব গতিকে আপোনালোকে ডেট অফ বাৰ্থটো ইয়াতে চিলেক্ট কৰি দিব তাৰপিছত ইয়াতে হৈছে কেটেগৰী আপোনালোকৰ কেটেগৰীটো ইয়াৰ পৰা চিলেক্ট কৰিব লাগিব যেনেকুৱা জেনেৰেল অ' বি চি এছ চি এছ টি আপোনালোকে ইয়াৰ পৰা আপোনালোকৰ যিটো নেকি কেটেগৰীত পৰে জেনেৰেল বা অ' বি চি এছ টি এছ চি ইয়াতে কিন্তু সকলো কেটেগৰীৰ মানুহে এপ্লাই কৰিব পাৰিব গতিকে আপোনালোকৰ যোনটো কেটেগৰী হয় সেইটো ইয়াৰ পৰা চিলেক্ট কৰি দিয়ক কেটেগৰীটো চিলেক্ট কৰাৰ পিছত ইয়াৰ পৰা আপোনালোকে চাওক দেখিব পাইছে জেণ্ডাৰ তো মেল হ'লে মেল ফেমেল হ'লে ফেমেল আপোনালোকে দিব ত্ৰি জেণ্ডাৰ হ'লতো ত্ৰি জেণ্ডাৰ দিব লাগিব তো মেলসকলৰ ক্ষেত্ৰত মেলটো দি দিব এতিয়া চাওক আপোনালোকে দেখিবলৈ পাইছে ব্লাড গ্ৰুপ আছে অ' পজিটিভ অ' নিগেটিভ এ পজিটিভ এ নিগেটিভ এনেকুৱাকৈ ব্লাড গ্ৰুপসমূহ দি আছে তো এতিয়া চাওক যদি আপোনালোকে আপোনালোকৰ ব্লাড গ্ৰুপটো নাজানে তেনেক্ষেত্ৰত কিন্তু আপোনালোকে ব্লাড গ্ৰুপটো চিলেক্ট নকৰিলেও হ'ব কিয়নো ব্লাড গ্ৰুপ অপশ্যনত কিন্তু আপোনাৰ যিটো নেকি ষ্টাৰপাৰ্ক ষ্টাৰপাৰ্কটো নাই যিসমূহ নেকি ষ্টাৰ মাৰ্ক দিয়া আছে সেইসমূহ কিন্তু আপোনালোকে মেণ্ডেটাৰী সেইসমূহ আপোনালোকে ফিল কৰিব লাগিব বা যিকোনো অপশ্যন চিলেক্ট কৰিব লাগিব ইয়াতে যিহেতু ষ্টাৰমাৰ্ক দিয়া নাই গতিকে আপোনালোকে ব্লাড গ্ৰুপটো চিলেক্ট নকৰিলেও হ'ব তাৰপিছত ইয়াতে চাওক দিয়া হৈছে ৰিলিজন উইথ পাৰ্চন ত' আপোনালোকে ইয়াতে চিলেক্ট কৰাৰ পিছত ফাডাৰ্ছ মাদাৰ হাজবেণ্ড ৱাইফ যিকোনো আপোনালোকে দেখিবলৈ পাব আপোনালোকে ইয়াতে সেইটো চিলেক্ট কৰিব তাৰপিছত ইয়াতে আপোনালোকৰ গাৰ্ডেনৰ নামটো দিব লাগিব ইয়াতে আপোনালোকে যিটো চিলেক্ট কৰিব ফাডাৰ মাডাৰ ৱাইফ চিষ্টাৰ ডটাৰ আপোনালোকে যিটো চিলেক্ট কৰিব সেইটো সেইজন ব্যক্তিৰ নাম আপোনালোকে ইয়াতে দিব লাগিব ঠিক আছে নেম অফ দ্য গাৰ্ডিয়ান বা কেয়াৰ টেকাৰ আপোনালোকে নেমটো দিব এণ্ড ইয়াতে কিন্তু আপোনাৰ গাৰ্ডেয়ানৰ ফোন নম্বৰটো দিব লাগিব অ'কে ফোন নম্বৰটো দিয়াৰ পিছত ইয়াতে আপোনালোকে দেখিবলৈ পাব ফটো আপোনালোকে কিন্তু এই অপশ্যনটোত যেতিয়া বাকচত ক্লিক কৰিব লগে লগে কিন্তু আপোনালোকৰ ফটো আপলোড কৰাৰ অপশ্যনটো আহি যাব ঠিক আছে ইয়াতে কিন্তু কোৱা হৈছে অ'নলি জি পি জি জে পি জি আৰু এণ্ড পি এন জি ইমেজ আপোনালোকে ফটো আপলোড কৰিব লাগিব আৰু ফটো মিনিমাম অৰ্থাৎ পোন্ধৰ কে বি মিনিমাম হ'ব পাৰিব আৰু মেক্সিমাম কিন্তু এশ এশ কেবিৰ ভিতৰত হ'ব লাগিব ঠিক আছে গতিকে আপোনালোকে ফটো আপলোড কৰাৰ আগতে ফটোৰ ছাইজটো মিলাই ল'ব অন্যথা কিন্তু ইয়াতে আপলোড নহ'ব আৰু ইয়াতে কৈছে আপোনালোকে চিগনেচাৰ বা থামছ আপোনালোকে যিটোৱে নকৰক কিয় ইয়াতে কিন্তু তিনি কেবিৰ পৰা ত্ৰিছ কেবিৰ ভিতৰত আপোনালোকে আপলোড কৰিব লাগিব চিগনেচাৰটো অ'কে এতিয়া আহি গ'ল আপোনালোকৰ অপচনেল ডিটেইলছ এইখিনি দিলেও হ'ব নিদিলেও কোনো ধৰণৰ কথা নাই ত' অপচনেল অপচনত আপোনালোকে দেখিব পাৰ্চনেল ইনকাম এনুৱেল ইনকাম আপোনালোকে কিমান আপোনালোকে বেলু ৰুপিজ টেন থাউজেণ্ড দিব পাৰে বা আপোনালোকৰ টেন থাউজেণ্ডৰ পৰা এক লাখ দিব পাৰে আপোনালোকৰ যোনটো হয় আপোনালোকে দিব তাৰপিছত ইয়াতে চাওক হায়েষ্ট কোৱালিফিকেশ্যন আপোনালোকৰ কোনটো হয় আপোনালোকে সেইটো দিব পাৰে ঠিক আছে আৰু তাৰপিছত ইয়াতে এমপ্লয়মেণ্ট আৰু আনএএমপ্লয়মেণ্ট আপুনি যাৰ বাবে এপ্লাই কৰিছে সেইজন এমপ্লয় নে আনএমপ্লয় অৰ্থাৎ সেইজনে কাম কৰে নে নকৰে আপোনালোকে হিচাপত চিলেক্ট কৰিব তাৰপিছত ইয়াত আছে প্ৰুফ অফ আইডেণ্টি কাৰ্ড প্ৰুফ অফ আইডেণ্টি কাৰ্ডত আপোনালোকে যেতিয়া চিলেক্ট কৰিব ইয়াত চাওক আইডেণ্টি প্ৰুফ আপোনালোকে আইডেণ্টিটি প্ৰুফত ক্লিক কৰাৰ লগে লগে পান কাৰ্ড তাৰপিছত ভোটাৰ আইডি তাৰপাছত ৰেচন কাৰ্ড ড্ৰাইভিং লাইচেঞ্চ পাছপৰ্ট আধাৰ কাৰ্ড তেনেকুৱাকৈ বহুত কিন্তু অপশ্যন আছে ইয়াৰ পৰা আপোনালোকৰ যিটো ভাল লাগে আপোনালোকে এইটো চিলেক্ট কৰিব এণ্ড আপোনালোকে যিটো নেকি চিলেক্ট কৰিলে ধৰক আপুনি ইয়াতে আধাৰ কাৰ্ড চিলেক্ট কৰি লয় তেনেক্ষেত্ৰত কিন্তু আপোনালোকে আপলোড আইডেণ্টি প্ৰুফত ক্লিক কৰি আপোনালোকৰ আধাৰ কাৰ্ডখন আপলোড কৰিব লাগিব আৰু যদি আপোনালোকে বেংক একাউণ্ট চৰি আপোনালোকে যদি পেন কাৰ্ড কৰে তেনেক্ষেত্ৰত আপোনালোকে পেন কাৰ্ডটো ইয়াতে আপলোড কৰিব লাগিব কৰাৰ পিছত কিন্তু ইয়াতে আপোনালোকে আপোনালোকৰ আধাৰ নাম্বাৰটো দিব লাগিব যিটো নেকি আপোনাৰ মেণ্ডোটাৰী ঠিক আছে আপুনি এইবাৰ ক্ষেত্ৰত আপোনালোকৰ আধাৰ কাৰ্ডৰ নাম্বাৰটো বহাই দিব আধাৰ কাৰ্ডৰ নাম্বাৰটো বঢ়াই দিয়াৰ পিছত ইয়াতে কিন্তু আপোনালোকে টুইট লগাই দিব লাগিব ইয়াতে চাওক আই এগ্ৰী টু শ্বেয়াৰ আদাৰ ইনফৰ্মেশ্যন উইথ গভ ডিপাৰ্টমেণ্ট অৰ্থাৎ আপুনি আপোনাৰ আধাৰ কাৰ্ডটো গভৰ্ণমেণ্ট ডিপাৰ্টমেণ্ট সৈতে শ্বেয়াৰ কৰিব বুলি এগ্ৰী কৰিছে তো আপোনালোকে ইয়াতে টুইট কৰিব টুইট কৰাৰ পিছত আপোনালোকে দেখিব পাৰিছে এড্ৰেছ ফৰ আপোনালোকে কিন্তু এড্ৰেছটো দিব লাগিব আপোনালোকৰ লগত যাতে যোগাযোগ কৰিব পাৰে ইয়াতে চাওক নেচাৰ অফ দ্য ডকুমেণ্টছ অফ ফ'ৰ এড্ৰেছ আপোনালোকে ইয়াৰ পৰা চিলেক্ট কৰিব আপোনালোকৰ যিকোনো ডকুমেণ্টছ এটা চিলেক্ট কৰিব যিটোত নেকি আপোনালোকৰ এড্ৰেছ আছে ঠিক আছে আপোনালোকে চিলেক্ট কৰাৰ পিছত ইয়াতে কিন্তু আপোনালোকৰ সেই ডকুমেণ্টছটো আপলোড কৰিব লাগিব আপুনি যিটো চিলেক্ট কৰিব এইটো ছাইডত আপোনালোকে সেই ডকুমেণ্টছটো আপলোড কৰি দিব লাগিব আপলোড কৰাৰ পিছত ইয়াতে কিন্তু আপোনালোকৰ এড্ৰেছটো ফুল এড্ৰেছটো আপোনালোকে দিব লাগিব আপোনালোকৰ যিটো নেকি এড্ৰেছ আপোনালোকে ফুল এড্ৰেছ দি দিব ফুল এড্ৰেছ দিয়াৰ পৰা ইয়াৰ পিছত আপোনালোকে ষ্টেটটো চিলেক্ট কৰিব ইয়াতে আপোনালোকৰ যোনটো ষ্টেট হয় ষ্টেটটো চিলেক্ট কৰাৰ পিছত ইয়াৰ পৰা আপোনালোকৰ ডিষ্ট্ৰিক্ট আপোনালোকৰ নিজাববীয়াকৈ চিলেক্ট দিব এণ্ড ইয়াতে চাওক চিটি চাব চাব ডিষ্ট্ৰিক্ট বা তাছিল আপোনালোকে ইয়াৰ পৰা কি কৰিব লাগিব চিলেক্ট কৰি দিব চিলেক্ট কৰাৰ পিছত এতিয়া চাওক আপোনালোকে দেখিব পাইছে চ'চ ইয়ৰ ব্লক বা ব্লেজ আপোনালোকে দেখিব পাইছে ইয়াতে কিন্তু চিলেক্ট কৰাৰ পিছত ব্লগ বা ব্লেছ আহিলে আপোনালোকে চিলেক্ট কৰিব আৰু যদি নাহে আপোনালোকে একো কৰিব নালাগে যিহেতু ইয়াতে ষ্টাৰ পাৰ্ক দিয়া নাই তাৰপিছত ইয়াতে আপোনালোকৰ পিনক'ডটো বহাই দিব মোৰ অলৰেডি আহি গৈছে এতিয়া চাওক ডিচিবিলিটি ডিটেইলছ আপোনালোকে ডিচিবিলিটি ডিটেইলছ কিন্তু কিন্তু সঠিক আৰু শুদ্ধভাৱে দিব লাগিব ইয়াতে চাওক ব্লেণ্ডছ অৰ্থাৎ অন্ধ তাৰপিছত ল' ভিশ্যন যিসকলে কোমকৈ দেখা পায় হেয়াৰিং ইম্পায়াৰমেণ্ট ডকুমেণ্টেৰী ডিচিবিলিটি এনেকুৱা বহুত অপশ্যন আছে আপোনালোকৰ যিটো হয় আপোনালোকে কিন্তু সেইটো দিব লাগিব তো আপোনালোকে এতিয়া নিশ্চয় বুজি পাইছে এই কাৰ্ডটো জাষ্ট সেইসকল ব্যক্তিৰ বাবে যিসকল নেকি শাৰীৰিকভাৱে বা বিশেষভাৱে সক্ষম বুলি কয় সেইসকলক এই কাৰ্ডটো প্ৰদান কৰা হয় ইয়াতে আপোনালোকে দেখিবলৈ এক্সিডেণ্ট এটাক দিব পাৰে তাৰপিছত ইয়াতে চাওক ডিচিবিলিটি দিওঁ ইয়াতে আপোনালোকে দিব পাৰে কিয় হৈছে সেইটো আপোনালোকে দিব পাৰে তাৰপিছত ইয়াতে ডিচিবিলিটি বাই ডে বাৰ্থ আপোনালোকৰ কোনটো তাৰিখত ডিচিবিলিটি হৈছে আপোনালোকে এইটো ইয়াতে দিব পাৰে আৰু অন্যথা আপোনালোকে নকৰিব পাৰে নকৰিলেও কোনো ধৰণৰ অসুবিধা নাই আৰু যদি আপোনালোকৰ ডিচিবিলিটিৰ চাৰ্টিফিকেটখন আছে তেনেক্ষেত্ৰত কিন্তু আপোনালোকে চাৰ্টিফিকেটখন ইয়াতে দি দিব ঠিক আছে ইয়াতে চাৰ্টিফিকেটখন ইউজ কৰিলে আপোনালোকৰ চাৰ্টিফিকেট আপলোড কৰা অপচন আহি যাব আপোনালোকে দিব আৰু যদি নাই তেনেক্ষেত্ৰত নকৰি দিলেও হ'ব ঠিক আছে তাৰপিছত হস্পিটেল ফৰ এচেচমেণ্ট ইছ্যু ইউ ডি আই ডি কাৰ্ড ডিচিবিলিটিৰ চাৰ্টিফিকেট আপোনালোকে এইটো কিন্তু হস্পিটেল নেম ইয়াৰ পৰা চিলেক্ট কৰিব লাগিব বা আপোনালোকৰ ওচৰত যিটো নেকি আছে আপোনালোকে সেইটো চিলেক্ট কৰি দিব তাৰপিছত ইয়াতে আপোনালোকে দেখুৱাব পাৰি কেপচা কোড আপোনালোকৰ ক্ষেত্ৰত বেলেগ বেলেগ আহে ইয়াতে মোৰ টু প্লাছ থ্ৰী আহিছে ইয়াতে মোৰ ফাইভ হ'ব আপোনালোকৰ যোনটো আহে সেইটো বঢ়াই দিব এণ্ড আপোনালোকে ইয়াতে দেখুৱাব পাব আই হেভ ৰেগুলাৰ দ্যা ৱাইফ এনেকুৱা হৈছে তো ইয়াতে আপোনালোকে টিট লগাব এণ্ড আপোনালোকে ছাবমিট কৰি দিব ছাবমিট কৰাৰ লগে লগে কিন্তু আপোনালোকৰ ছাব ছাকচেছফুলি ছাবমিট হ'ব এতিয়া চাওক ছাকচেছফুলি ছাবমিট হোৱাৰ পিছত ইয়াতে আপোনালোকে যেতিয়া নেকি মেইন পেজলৈ আহি যাব মেইন পেজলৈ অহাৰ লগে লগে চাওক আপোনালোকে দেখিবলৈ পাব ট্ৰেক ইয়ৰ এপ্লিকেশ্যন আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে ট্ৰেক ইয়ৰ এপ্লিকেশ্যন আপোনালোকে এই ট্ৰেক ইউৰ এপ্লিকেশ্যন অপশ্যনত ক্লিক কৰি দিব ট্ৰেক ইউৰ এপ্লিকেশ্যন অপশ্যনত ক্লিক কৰাৰ লগে লগে এতিয়া চাওক ট্ৰেক ইউৰ এপ্লিকেশ্যনত কেইবাটাও অপশ্যন আছে ইউ আই ডি নাম্বাৰ তাৰপিছত মোবাইল নাম্বাৰ তাৰপিছত ইনৰলমেণ্ট নাম্বাৰ আৰু আধাৰ নাম্বাৰ আপোনালোকে যিকোনো এটাৰ জৰিয়তে কিন্তু ইয়াৰ পৰা ট্ৰেক কৰিব পাৰিব আপোনাৰ এপ্লিকেশ্যনটো কি হৈ আছে তো আধাৰ নাম্বাৰত ক্লিক কৰিলে এতিয়া আপোনাৰ আধাৰ নাম্বাৰটো বয় আপুনি যে ছাবমিট কৰাৰ লগে লগে চেক কৰিব পাৰিব যে আপোনাৰ কাম কিমান আগুৱাই গৈছে অৰ্থাৎ আপুনি যে এপ্লিকেশ্যনটো ছাবমিট কৰিলে আপোনাৰ একচেপ্ট হৈছে নে ৰিজেক্ট হৈছে সেই বিষয়ে আপোনালোকে জানিব পাৰিব তই ভাবিছোঁ নিশ্চয় জানিব পাৰিলে কেনেকৈ আপোনালোকে ফৰ্মটো ফিল আপ কৰিব তো এতিয়া আপুনি এই ৱেবছাইটলৈ কেনেকৈ আহিব সেই বিষয়ে দেখুৱাইছোঁ ইয়াৰ লগতে কিন্তু মই মোৰ টেলিগ্ৰাম চেনেলত অলৰেডি লিংকটো দি দেখিছোঁ আপোনালোকে তাৰ পৰা কি কৰিব পাৰিব ডাইৰেক্ট এই ৱেবছাইটলৈ আহিব পাৰিব যে নহওক আপোনালোকে যদি বিচাৰে তেনেকৈ ডাইৰেক্ট আপুনি আপোনাৰ মোবাইলৰ যিকোনো ব্ৰাউজাৰ এটা অ'পেন কৰিব ব্ৰাউজাৰ অ'পেন কৰি জাষ্ট আপোনালোকে ইউ ডি আই ডি বুলি লিখি ছাৰ্চ কৰি দিয়ক ইউ ডি আই ডি বুলি লিখি চাৰ্চ কৰাৰ লগে লগে প্ৰথম যিটো ৱেবছাইট দেখিবলৈ পাইছে আপোনালোকে ইউ ডি আই ডিত আপোনালোকে এই ৱেবছাইটৰ ওপৰত ক্লিক কৰি দিয়ক ক্লিক কৰাৰ লগে লগে কিন্তু আপোনালোকৰ হোমৰ্ক এনেকৈ ৱেবছাইটটো খোল খাব ঠিক আছে ত' ৱেবছাইটটো খোল কৰাৰ লগে লগে চাওক ইয়াতে ইউনিক ডিচএবিলিটি আইডি বুলি আপোনালোকে দেখিবলৈ পাইছে তো আপোনালোকে এপ্লাই কৰাৰ বাবে জাষ্ট এই যিটো এপ্লাই নাও অপশ্যন দেখিব এই এপ্লাই নাও অপশ্যনত ক্লিক কৰাৰ লগে লগে কিন্তু আপোনালোকৰ হোমৰ্মত এনেকুৱাকৈ ফৰ্মটো খোল খাব তো আখৰ চাওক আপুনি নিশ্চয় জানিব পাৰিলে যে কেনেকৈ আপোনালোকে ইউনিক ডিচেবিলিটি আই ডি বা ইউ ডি আই আই ডি কাৰ্ডখন বনাব পাৰিব যদি জানিবলৈ ভাল পাইছে নিশ্চয় লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব আখৰছোঁ আপুনি নিশ্চয় জানিব পাৰিলে আপোনালোকে এইদৰে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব আৰু ইউ ডি আই আই ডি আপোনালোকে নিশ্চয় বুজি পাইছে ডিচএবিলিটি আইডেণ্টিটি কাৰ্ড বুলি কোৱা হয় আৰু ডিচএবিলিটি মানুহৰ যিসকলে কি শাৰীৰিকভাৱে বা বিশেষভাৱে সকম সেইসকলৰ বাবে এই কাৰ্ডটো প্ৰদান কৰা হয় আৰু সেইসকলে কিন্তু এই কাৰ্ডটো বনোৱাৰ পিছত চৰকাৰৰ তৰফৰ পৰা কিছুমান সুবিধা লাভ কৰে আৰু কি কি সুবিধা লাভ কৰে সেই বিষয়ে কিন্তু মই ভিডিঅ'টো ডিছক্ৰিপশ্যন এটা লিংক দিছোঁ তাতে ক্লিক কৰিলে আপোনালোকে সকলো ডিটেইলছ জানিব পাৰিব ভিডিঅ' ভাল নিশ্চয় লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ পাৰ নাই